नमस्कार आफ्टरनून एक्सप्रेस स्वागत स्टुडियोत मैं पापुरी पेट्रोल डिजेल मूल्य बृद्धिर विरुद्धे शुक्रबार निखिल भारत कांग्रेस समग्र देशजुरी एक प्रतिबादी कार्यसूची रूपायण कर एक प्रतिबादर एक अंश हिसापे नगाव ब्लक दलंघाट ब्लक कांग्रेस उद्योग मूल्य बृद्धिर विरुद्धे रूपायण करतीबादी कार्यसूची जाजरी पेट्रोल पाम्पर सम्मुख सम्पूर्ण कोविड प्रोटोकल रक्षा कर कांग्रेस दल सदस्य रूपायण करतीबादी कार्यसूची आम देखाई जाजरी पेट्रोल पाम्पर सम्मुख प्रतिबादी कार्यसूची ग्रहण कर राज्यजुरी प्रतिबाद सब्यस्त करिछे अहम प्रदेश कांग्रेस कमिटीए आमाक अधिक जनाबो आमार सांबादिक बेबेजेर पर आमार सांबादिक भास्कर पेट्रोल डिजेल आकाशलोगी मूल्य विरुद्धे आज समग्र राज्यजुरी कांग्रेसे एक प्रतिबादी कार्यसूची रूपायण कर मैं बर्तमान उपस्थित आसो नगाव जिलार जाजरी अंचल और ये जाजरी तो जी कांग्रेसर कार्यसूची रूपायण कर मैं समग्र मोर सतीर्थक इतना देखा अनुसार हाते हाते प्ले कार्ड लो दलंघाट ब्लक कांग्रेस कमिटी उद्योग पेट्रोल डिजेल मूल्य बृद्धि विरुद्ध प्रतिबादी कार्यसूची रूपायण कर सकते हाते हाते प्ले कार्ड लो कोविड प्रोटोकल रक्षा कर बर्तमान प्रतिबादी कार्यसूची रूपायण कर आसलते जी पेट्रोल डिजेल आकाशलंगी मूल्य सही मूल्य विरुद्ध नाम से और सकते मोर सतीर्थक देखा अनुरोध सको हाते हाते प्ले कार्ड मोदी सरकार है पेट्रोल डिजेल मूल्य बृद्धि रोध कर पेट्रोल डिजेल मूल्य बृद्धि रोध कर आदि विभिन्न धरण स्लोगाने सरकार है आज प्रतिबादी कार्यसूची रूपायण कर मैं एगी प्रतिबदकारी ऊर जाते कि कब आसलते जी पेट्रोल डिजेल मूल्य बृद्धि विरुद्ध आज आप ऊल्से कि कब আপুনি চাওক 2014 চনত যেতিয়া মোদী চৰকাৰ আহে তেতিয়া পেট্ৰলৰ দাম আছিল মাত্ৰ 62 ৰুপিজ আৰু এতিয়া আপোনাৰ 100 ওপৰত পেট্ৰল ডিজেলৰ দাম হৈছে গতিকে এই চৰকাৰখনে দুখীয়া জনসাধাৰণক পৰা আদি কৰি ভাৰতবৰ্ষৰ সকলো ৰাইজৰ যিটো পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি হৈছে এটোৱে আমাৰ দুখীয়া ৰাইজক এটা ডাঙৰ মাধৰমা শুধাইছে গতিকে আমি নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ জৰিয়তে আমি গোটেই সমগ্র ভাৰতবৰ্ষত দাবী উত্থাপন কৰিছো যে তেখেতসকলে অন্ততঃ পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধিটো হ্ৰাস কৰি খাদ্য সামগ্ৰী বা আদি কৰি যিখিনি বস্তুৰ দাম বাঢ়িছে তাত যাতে এটা ভাল প্ৰভাৱ নপৰে সেই ব্যৱস্থাটো কৰিবৰ কাৰণে আমি আজি প্ৰতিবাদ কৰিছো আৰু ইফালে পেট্ৰল ডিজেলৰ মূল্য বৃদ্ধি বিৰুদ্ধে নগাঁৱত সাংসদ প্ৰদ্যুৎ বৰদলৈ আৰু উপদলপতি ৰকিবুল হুছেইনৰ প্ৰতিবাদ চৰকাৰৰ কঠোৰ সমালোচনা দুই নেতাৰ উপস্থিত বটদ্ৰৱাৰ বিধায়িকা শিৱামণি বৰাও প্ৰায় 30 জন কংগ্ৰেছীয়ে নগাঁও মহাবিদ্যালয়ৰ সমীপত সাব্যস্ত কৰিলে তীব্ৰ প্ৰতিবাদ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে ইয়াত আমি দেখিবলৈ পাইছোঁ যে প্ৰতিবাদত অংশ লৈছে ৰকিবুল হুছেইনে অংশ লৈছে প্ৰদ্যুৎ বৰদলৈ অংশ লৈছে আৰু ন বিধায়িকা শিৱামণি বৰাও তাত অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে অত্যাৱশ্যক সামগ্ৰী মূল্য বৃদ্ধি প্ৰতিবাদত যিফালে পোৱা গৈছে নগাঁৱত কংগ্ৰেছৰ সাংসদ প্ৰদ্যুৎ বৰদলৈ আৰু বিৰোধী উপদলপতি ৰকিবুল হুছেইনৰ নেতৃত্বত বৰ্তমান প্ৰায় 8 শতাধিক কংগ্ৰেছী সদস্যই ইয়াত প্ৰতিবাদী অৱস্থা কৰিছে আৰু আমাৰ লগত আছে নগাঁও সাংসদ প্ৰদ্যুৎ বৰদলৈ যি ইন্ধনজাতীয় সামগ্ৰীৰ যি মূল্য বৃদ্ধি হৈছে তাৰ বিৰুদ্ধে আজি প্ৰতিবাদী অৱস্থা কৰিছে আপোনাৰ কি ক'ব আমি গোটেই ভাৰতবৰ্ষতে কংগ্ৰেছ দলে বিজেপি চৰকাৰে যি অহৰহভাৱে যিটো পেট্ৰল ডিজেল আৰু অত্যাৱশ্যক খাদ্য সামগ্ৰীৰ মূল্য বৃদ্ধি কৰি আহিছে তাৰ প্ৰতিবাদত আমি আমাৰ কংগ্ৰেছ দলৰ ফালৰ পৰা গোটেই ভাৰতবৰ্ষত আজি আমি চিম্বলিকেলি পেট্ৰল পাম্পৰ সন্মুখত এনেধৰণে আমি ধৰ্মঘটত নামিছোঁ আৰু যি বৰ্তমান প্ৰতি দিনে দেখিবলৈ পাইছে পেট্ৰলৰ দাম বাঢ়ি গৈছে কোনো নিয়ন্ত্ৰণ নাইকিয়া হৈছে লগে লগে পেট্ৰল ডিজেল সামগ্ৰী লগে অত্যাৱশ্যক সামগ্ৰীৰ দাম বাঢ়ি গৈছে স্বাভাৱিকতে মানুহৰ জীৱন সাধাৰণ মানুহৰ জীৱন চুঙা হৈ পৰিছে মানুহ অসহায় পৰিছে তাৰ ওপৰতে কোভিডৰ এই বিভীষিকা আৰু কোভিডৰ বিভীষিকাৰ মাজত এনেধৰণে বিজেপি চৰকাৰে সম্পূৰ্ণভাৱে সাধাৰণ ৰাইজৰ সাধাৰণ মানুহৰ দুখ দুৰ্দশাক তেওঁলোকে এনেধৰণে অৱজ্ঞা কৰিছে যে আজি মানুহৰ জীৱন যাত্ৰাটো দুৰ্বিষহ হৈ উঠিছে তাৰ প্ৰতিবাদতে আমি এইটো কৰিছোঁ ৰকিবুল হুছেইন আছে ওপৰ বিৰোধীৰ ওপৰত কাৰণত আপোনালোকে দেখিব লালি নিসিঙা আপোনাৰ দৰৱ কিনিবৰ কাৰণে ভিৰ আপোনালোকে সুধক ইয়াৰ মেডিচিন দোকানখিনিক প্ৰত্যেকজনে ক'ব যে আমি জ্বৰৰ ঔষধ কিনিছোঁ 99% মানুহে জ্বৰৰ ঔষধ কিনিবৰ কাৰণে প্ৰত্যেকখন মেডিচিন দোকানত টাউনতে কওক গাঁৱতে কওক বাইচাতে কওক আজি লাইন ধৰিছে কিন্তু তেওঁলোকৰ ওচৰলৈ গৈ যদি আপোনালোকে সোধে
যে আপোনালকে টেস্ট কৰিছেনে তেওঁলোকে টেস্ট কৰা নাই তার মানে সরকারে যিদরে টেস্ট গাঁৱত কৰিব লাগিছিল যিদরে বাগানত কৰিব লাগিছিল সেই টেস্ট নকৰাৰ ফলত একচুয়েল যিটো আমাৰ কোভিডৰ সংখ্যা সেই সংখ্যাটো ছবিখন উলোৱা নাই সরকারে ইয়াত লুকুৱাবলৈ কি আছে আজি আপোনাৰ গামাৰ আমাৰ হেঁচাত আজি গাঁৱত আপোনাৰ টেস্ট কৰিবলৈ কৈছে গ্ৰাউণ্ড ৰিয়েলিটি বেলেগ তেওঁলোকে য'ত কৰিব কৈছে তাত গাঁওবিলাকত য'ত বৰ দূৰে দূৰে ঘৰবিলাক আছে তাতহে টেষ্ট কৰিছে আপোনালোকে খবৰ লওক য'ত ডেন্স য'ত মানুহৰ ঘন বহতি আছে সেই গাঁওবিলাকত তেওঁলোকে টেষ্ট কৰা নাই কি কাৰণে লুকুৱাইছে কথাবিলাক আমি বুজিব পৰা নাই।